নমস্কাৰ, মই শিল্পী কাশ্যপ। পোনপ্ৰথমে সমগ্ৰ ভাৰতবাসীলৈ স্বাধীনতা দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। 1947 চনৰ 15 আগষ্ট তাৰিখ অৰ্থাৎ আজিৰ দিনটোতে ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিছিলে। ভাৰতে স্বাধীনতা লাভ কৰাৰ আঁৰত আছিল ভাৰতবাসী, দেশপ্ৰেমী, স্বাধীনতা সংগ্ৰামীসকলৰ কষ্ট, ত্যাগ আৰু গণ আন্দোলন। মই আজি ভাৰতবৰ্ষৰ লগতে অসমে স্বাধীনতা আন্দোলনত কিদৰে অৱদান আগবঢ়াইছিল তথা ভাৰতৰ স্বাধীনতা আন্দোলনত অসমৰ মহিলাসকলে কিদৰে ভূমিকা পালন কৰিছিল বা স্বাধীনতা আন্দোলনত তেওঁলোকৰ অৱদানৰ বিষয়ে অৱগত কৰাম। 1920 চনত নাগপুৰত এখন কংগ্ৰেছৰ অধিৱেশন অনুষ্ঠিত কৰা হৈছিল আৰু এই অধিৱেশনখনতে তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছিল যে সমগ্ৰ ভাৰততে অসহযোগ আন্দোলন আৰম্ভ কৰিব আৰু এই অসহযোগ আন্দোলনৰ যি পৰিচালনাৰ দায়িত্ব সেই পৰিচালনাৰ দায়িত্ব কংগ্ৰেছ কমিটিখনে মহাত্মা গান্ধীৰ হাতত অৰ্পণ কৰিছিলে। লগে লগে সমগ্ৰ ভাৰতবৰ্ষতে অসহযোগ আন্দোলন আৰম্ভ হৈ পৰিছিলে। 1921 চনত অসমৰ ব্ৰহ্মপুত্ৰ উপত্যকাৰ একমাত্ৰ সংগঠন আছিলে আসাম এছ'চিয়েশ্যন। আসাম এছ'চিয়েশ্যনেও কংগ্ৰেছে যি প্ৰস্তাৱ গ্ৰহণ কৰিছিলে অসহযোগ আন্দোলন ভাৰতবৰ্ষত আৰম্ভ কৰা, সেই আন্দোলন আৰম্ভ কৰাৰ বাবে যি প্ৰস্তাৱ দিছিলে সেই প্ৰস্তাৱ গ্ৰহণ কৰিছিলে আৰু অসমৰ গাঁৱে ভূঞে অসহযোগ আন্দোলন আৰম্ভ কৰি দিছিলে। আকৌ 1921 চনৰ জুন মাহত অসম প্ৰদেশ কংগ্ৰেছ কমিটি এখন গঠন কৰা হৈছিলে। এই কমিটিখনে অসমত অসহযোগ আন্দোলনক এক নতুন গতি প্ৰদান কৰাত সহায় কৰিছিলে। লাহে লাহে অসমৰ গাঁৱে ভূঞে সকলো ঠাইতে এই কমিটিখনে সভা সমিতি আদি অনুষ্ঠিত কৰি ৰাইজক সজাগ কৰিছিলে অসহযোগ আন্দোলনৰ বাবে। অসমৰ ত্ৰিগুণাচৰণ বৰুৱা, চন্দ্ৰনাথ শৰ্মা, অম্বিকাগিৰি ৰায়চৌধুৰী আদি কেইগৰাকীমান ব্যক্তিয়ে বিভিন্ন ঠায়ে ঠায়ে গৈ সভা সমিতি আদি অনুষ্ঠিত কৰিছিলে আৰু ছাত্ৰ শক্তিক উলিয়াই আনিবলৈ চেষ্টা কৰিছিলে। তাৰপিছত লাহে লাহে গৈ সমগ্ৰ অসমতে এই আন্দোলনটো ভাল ধৰণে হৈ উঠিছিলে আৰু প্ৰত্যেক জনসাধাৰণে আন্দোলনলৈ ওলাই আহিছিলে। পোনপ্ৰথমবাৰৰ বাবে 1921 চনত মহাত্মা গান্ধী অসমলৈ আহিছিল। তেওঁ অসমত আহি অসমৰ বিভিন্ন ঠাই নগাঁও, গুৱাহাটী, ডিব্ৰুগড়, তেজপুৰ, শিলচৰ আদি ঠাইসমূহত ভাষণ প্ৰদান কৰিছিল আৰু তেওঁ ৰাইজৰ আগত কৰা ভাষণৰ জৰিয়তে সমগ্ৰ অসমবাসীক ওলাই আহি আন্দোলনত আগভাগ ল'বলৈ আহ্বান জনাইছিল। অসমৰ এগৰাকী নেতা প্ৰফুল্ল বৰুৱাই গান্ধীজী সম্পৰ্কে কৈছিল যে গান্ধীৰ আগমনে অসমক উদ্দীপ্ত কৰি তুলিছিল আৰু গান্ধীৰ আগমন হোৱাৰ লগে লগে অসমৰ সৰহসংখ্যক লোক গৈ কংগ্ৰেছত যোগদান কৰিছিল আৰু কংগ্ৰেছত যোগদান কৰাৰ লগে লগে অসমত অসহযোগ আন্দোলনে প্ৰাণ পাই উঠিছিল। স্বাধীনতা সংগ্ৰামী গান্ধীজীয়ে উপলব্ধি কৰিছিল যে এটা জাতীয় সংগ্ৰামৰ সফল ৰূপায়ণৰ বাবে পুৰুষসকলৰ লগতে মহিলাসকলৰ অংশগ্ৰহণো অতি প্ৰয়োজনীয়। সেয়ে তেওঁ বিচাৰিছিল যে এই আন্দোলনত পুৰুষসকলৰ লগতে নাৰীসকলেও যোগদান কৰক। কিন্তু নাৰী শক্তিক উলিয়াই অনাৰ যি প্ৰক্ৰিয়া আছিল এই প্ৰক্ৰিয়া প্ৰাক অসহযোগ আন্দোলনৰ আগৰ পৰাই চলি আহিছিলে। অসমৰ কেইগৰাকীমান শিক্ষিতা মহিলা ৰাজাবালা দাস, চন্দ্ৰপ্ৰভা শইকীয়ানী, হেমপ্ৰভা দাস এই তিনিগৰাকী ব্যক্তিয়ে মহিলাসকলক পোনপ্ৰথমে উলিয়াই অনাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিলে। তেওঁলোকে সমাজত চলি থকা বাল্য বিবাহ বন্ধকৰণৰ বাবে, বিধৱাসকলে পুনৰ বিবাহ কৰিবৰ বাবে তথা নাৰীসকলক শিক্ষিত কৰিবৰ বাবে বিভিন্ন প্ৰচেষ্টা হাতত গ্ৰহণ কৰিছিলে। গাঁৱে ভূঞে গৈ তেওঁলোকে বিভিন্ন সভা সমিতি গঠন কৰি বিভিন্ন অনুষ্ঠান পালন কৰি তেওঁলোকে মহিলাসকলক ওলাই আহিবলৈ আহ্বান জনাইছিলে। কিৰণময়ী আগৰৱালা আৰু চন্দ্ৰপ্ৰভা শইকীয়ানীৰ নেতৃত্বত এখন মহিলা সমিতিও গঠন হোৱা বুলি জনা যায়। ইয়াৰ পিছত 1915 চনত তিলোত্তমা ৰায়চৌধুৰী আৰু অমলপ্ৰভা দাসে এখন ডিব্ৰুগড়ত মহিলা সমিতি গঠন কৰিছিল। আকৌ 1919 চনত নগাঁৱত এখন মহিলা সমিতি গঠন কৰিছিল।
মহিলাসকলৰ বাবে গান্ধীজী আছিল আদৰ্শৰ প্ৰতীক, সাহসৰ প্ৰতীক। গান্ধীজীয়ে অসম এৰি যোৱাৰ আগতে মহিলাসকলৰ লগত কিছুমান বিষয়ৰ বিষয়ে আলোচনা কৰিছিল। সেই মহিলাকেইগৰাকীৰ ভিতৰত আছিল কনকলতা কাকতি, নলিনীবালা দেৱী, স্নেহালতা বৰুৱা, বিজুতি ফুকন আদি। তাৰপিছত কংগ্ৰেছৰ এগৰাকী নেতা আছিল কৃষ্ণ বৰুৱা। কৃষ্ণ বৰুৱাক সেই সময়ত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি লৈ গৈছিল। শোকত থকা মাতৃয়ে শোকত ঘৰত বহি নাথাকি অসহযোগ আন্দোলনত আগুৱাই গৈছিল আৰু মহিলাসকলক আগুৱাই আহিবলৈ অনুপ্ৰেৰণা জনাইছিল। গুৱাহাটীৰ ভাস্কৰ নাট্য মন্দিৰত এটা সেই সময়ত বয়ন কেন্দ্ৰ আছিল আৰু সেই বয়ন কেন্দ্ৰৰ দায়িত্ব কৃষ্ণ বৰুৱাৰ মাতৃক অৰ্পণ কৰা হৈছিল। তেখেতে বিদেশী বস্ত্ৰ বৰ্জন কৰা, স্বদেশী বস্ত্ৰ গ্ৰহণ কৰাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। নিজে ঘৰতে বোৱা কটা কৰি নিজৰ লগতে পৰিয়ালৰ মানুহক স্বদেশী বস্ত্ৰ পৰিধানৰ বাবে কাপোৰ তৈয়াৰ কৰি দিছিল। তাৰোপৰি 50 গৰাকী মহিলাই ভলণ্টিয়াৰ প্ৰতিজ্ঞাপত্ৰত চহী দি নিজৰ ঘৰ ত্যাগ কৰি পৰিয়ালক ঘৰত থৈ আন্দোলনলৈ বুলি আগবাঢ়ি আহিছিল। তেওঁলোকে বিভিন্ন সভা সমিতি অনুষ্ঠিত কৰিছিল আৰু মহিলাসকলক অসহযোগ আন্দোলনত আগভাগ ল'বলৈ উলিয়াই আনিছিল। দেশভক্ত তৰুণৰাম ফুকন আৰু নবীন চন্দ্ৰ বৰদলৈ পত্নী তথা তেওঁলোকৰ 2 বিধৱা ভগ্নী গিৰিজা দেৱী আৰু সুন্দৰী দেৱীয়ে বিভিন্ন সংগঠনৰ সৈতে জড়িত হৈ পৰিছিল আৰু এই সংগঠনসমূহতো তেখেতলোকে অসহযোগ আন্দোলনৰ প্ৰচলন কৰাইছিল। যোৰহাটৰ কেইগৰাকীমান মহিলাই নিজৰ আ-অলংকাৰ বিক্ৰী কৰি কংগ্ৰেছলৈ দান দিছিল। তেওঁলোকৰ ভিতৰত আছিল ভোগেশ্বৰী বৰুৱা, কনকলতা কাকতি, নলিনীবালা দেৱী ইত্যাদি। মহিলাসকলে ইয়াৰ উপৰিও কানি বৰ্জন কৰাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। ব্ৰিটিছসকলে পুৰুষসকলক কানি দি কানিৰ প্ৰচলন কৰি কানি খুৱাই ঘৰতে অসুস্থ হৈ থকাটো বিচাৰিছিল, কিন্তু মহিলাসকলে তাৰ বিৰোধিতা কৰি কানি বৰ্জনৰ বাবে বিভিন্ন সভা সমিতি অনুষ্ঠিত কৰি গাঁৱে ভূঞে প্ৰতিবাদ হৰতাল কৰি ঘূৰি ফুৰিছিল। কানি বৰ্জনৰ ক্ষেত্ৰত চাহ বাগিচাৰ মহিলাসকলেও এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। লালমাটি বাগিচাৰ মালতী মেম নামৰ এগৰাকী মজদুৰ আছিল। তেখেতে কানি বৰ্জনৰ বাবে প্ৰতিবাদ কৰিবলৈ গৈ নিজৰ প্ৰাণ আহুতি দিব লগা হৈছিল। এনেদৰে আকৌ ব্ৰহ্মপুত্ৰ উপত্যকাত শিৱ সুন্দৰী আৰু সৌদামণি নামৰ 2 গৰাকী মহিলাই মহিলা আন্দোলনৰ ক্ষেত্ৰত নেতৃত্ব গ্ৰহণ কৰিছিল। তেওঁলোক 2 গৰাকীৰ নেতৃত্বত মহিলাসকল সক্ৰিয় হৈ আন্দোলনলৈ ওলাই আহিছিল। শিলচৰত মহিলাসকলে বিজয়ী নামৰ এখন পত্ৰিকা প্ৰস্তুত কৰিও আন্দোলনত সহায় কৰিছিল। 1926 চনত অসমত কংগ্ৰেছৰ 41তম অধিৱেশন অনুষ্ঠিত কৰা হৈছিল। এই অনুষ্ঠানখন আছিল সৰ্বভাৰতীয় পৰ্যায়ৰ। এই অনুষ্ঠানখনত মহাত্মা গান্ধীৰ লগতে আন বহুতো নেতা অসমত আহি উপস্থিত হৈছিল। তেওঁলোকে থাকিবৰ বাবে যি বাহৰ তৈয়াৰ কৰা হৈছিল, সেই বাহৰসমূহ খাদী কাপোৰেৰে অসমৰ শিপিনীসকলে নিজ হাতেৰে বৈ তৈয়াৰ কৰিছিল। শিপিনীসকলৰ এনে কৰ্ম দেখি গান্ধী তথা অন্যান্য নেতাসকল আপ্লুত হৈছিল আৰু বোৱনীসকলক শিপিনীসকলক প্ৰশংসা কৰিছিল আৰু তেওঁলোকৰ আন্দোলনত আগৰ দৰে বৰ্তমানতো আগভাগ লৈ যাবলৈ তেওঁলোকে অনুপ্ৰেৰণা জনাইছিল। 1929 চনৰ লাহোৰ কংগ্ৰেছত পূৰ্ণ স্বাধীনতাৰ প্ৰস্তাৱে স্বাধীনতা আন্দোলনৰ অধ্যায়ত এক নতুন যুগৰ সূচনা কৰিছিল। এই যি প্ৰস্তাৱ গ্ৰহণ কৰিছিল পূৰ্ণ স্বাধীনতাৰ, সেই পূৰ্ণ স্বাধীনতাৰ প্ৰস্তাৱতো অসহযোগ আন্দোলনৰ দৰে মহিলাসকলেও পুনৰ সহযোগ কৰিছিল পুৰুষসকলক। ইয়াৰ পিছতে আইন অমান্য আন্দোলন আৰম্ভ হৈছিল। মহিলাসকলে আগভাগ লৈছিল আৰু আগৰ দৰে ওলাই গৈছিল। ডিব্ৰুগড়ত মহিলাসকলক উলিয়াই অনাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল সুফলতা দাসে। সুফলতা দাসে নেতৃত্ব দিছিল মহিলাসকলক উলিয়াই আনিবলৈ। কংগ্ৰেছৰ নেতা লক্ষেশ্বৰী বৰুৱাই এখন মহিলা কংগ্ৰেছ কমিটি গঠন কৰি দিছিল। এই কমিটিখনৰ সভানেত্ৰীৰ দায়িত্ব দিছিল সুফলতা দাসক আৰু যুটীয়াভাৱে মনোৰমা দত্ত আৰু যজ্ঞলালতা দুৱাৰা সম্পাদিকাৰ দায়িত্ব দিছিল। গৌৰীপুৰত হেমপ্ৰভা মজুমদাৰে আইন অমান্য আন্দোলনৰ বিষয়ে আইন অমান্য আন্দোলনৰ তাৎপৰ্য সভাপতিৰ আসনৰ পৰাই ব্যাখ্যা কৰিছিল।
দ্বিতীয় উইমেন কনফাৰেন্সত স্নেহলতা বৰুৱাই খাদীৰ বহুলতাৰ বিষয়ে ব্যাখ্যা কৰিছিল। ইয়াৰ উপৰিও এগৰাকী মুছলমান মহিলা নুৰ জাহানে মহিলাসকলক পৰ্দা প্ৰথা ত্যাগ কৰি আন্দোলনত আগভাগ ল'বলৈ অনুপ্ৰেৰণা জনাইছিল, উৎসাহ যোগাইছিল। উমাৱতী দেৱী, উষা দেৱী, গায়ত্ৰী দেৱী আদি কেইগৰাকীমান মহিলাই এই আইন অমান্য আন্দোলনত আইন অমান্য কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিল। 1930 চনত কলিয়াবৰ অঞ্চলৰ মহিলাসকলে কলিয়াবৰৰ পৰা নগাঁৱলৈ বুলি পদযাত্ৰা আৰম্ভ কৰিছিল। তেওঁলোকে এই পদযাত্ৰা আৰম্ভ কৰিছিল 1930 চনৰ 26 জানুৱাৰী তাৰিখে। নগাঁৱত তেওঁলোক উপস্থিত হৈছিল আৰু তেওঁলোক আৰু আৰক্ষীৰ মাজত টেগ অফ ৱাৰ লৈ এক সংকটৰ সৃষ্টি হৈছিল। তেওঁলোকৰ মাজত হোৱা এই যুদ্ধত আৰক্ষীয়ে মহিলাসকলক বিভিন্ন ধৰণে অত্যাচাৰ কৰিছিল, তেওঁলোকৰ ওপৰত লাঠিচালনা কৰিছিল। আইন অমান্য আন্দোলন কৰি ভালেকেইগৰাকী অসমীয়া মহিলাই কাৰাবাস খাটিবলগীয়া হৈছিল। সেইসকলৰ ভিতৰত আছিল গুণ বৰুৱা, দেৱী বৰুৱা, কনকলতা কাকতি, হেম কাকতি, ৰূপহী গগৈ, দাৰিকী গগৈ, সৰুমাই গগৈ, নিকু হাজৰিকা, কল্পনা হাজৰিকা, মালতী কোচ, মাধৱী কোচ ইত্যাদি। মালতী কোচে নিজৰ 18মহীয়া কেঁচুৱাক ঘৰত থৈ কাৰাবাস খাটিবলৈ যাবলগীয়া হৈছিল। এনেদৰে আইন অমান্য আন্দোলনত মহিলাসকলে পুৰুষসকলৰ দৰে আগভাগ লৈ আন্দোলন আগবঢ়াই নিয়াত সহায় কৰিছিল। 1942 চনত ভাৰতবৰ্ষত আৰম্ভ হৈছিল ভাৰত ত্যাগ আন্দোলন। এই ভাৰত ত্যাগ আন্দোলনেই আছিল স্বাধীনতা আন্দোলনৰ শেষৰ অধ্যায়ৰ এক আন্দোলন। ভাৰত ত্যাগ আন্দোলনতো অসমৰ মহিলাসকলে অসহযোগ আন্দোলন, আইন অমান্য আন্দোলনৰ দৰে সমানেই গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছিল। 1942 চনৰ 20 ছেপ্টেম্বৰ তাৰিখে কনকলতা বৰুৱা, খকুলি নাথ, কুমলী নাথ আৰু তিলেশ্বৰী বৰুৱা নামৰ 4গৰাকী মহিলাই দেশপ্ৰেমৰ বাবে নিজৰ প্ৰাণ আহুতি দিবলগীয়া হৈছিল। এনে কাৰ্যই মহিলাসকলক নিৰাশ কৰাৰ পৰিৱৰ্তে দুগুণ উৎসাহিত কৰিছিল। মহিলাসকলে তেওঁলোকৰ প্ৰতি শ্ৰদ্ধা জনাই, শ্বহীদ কেইগৰাকীৰ প্ৰতি শ্ৰদ্ধা জনাই গুৱাহাটীত নগাঁও দিৱস পালন কৰিছিল। তাৰ পিছত আকৌ বজালী হাইস্কুলৰ দুগৰাকী 8ম শ্ৰেণীৰ ছাত্ৰ মদন বৰ্মন আৰু ৰাউতী দাসক পুলিচে গুলীয়াই হত্যা কৰিছিল। তাৰ পাছত অমলপ্ৰভা দাস, চন্দ্ৰপ্ৰভা শইকীয়ানীক পুলিচে গ্ৰেপ্তাৰ কৰাৰ লগতে লাঞ্ছিত কৰিছিল। ইয়াৰ পূৰ্বতে চন্দ্ৰপ্ৰভা শইকীয়ানীক কীৰ্তন ঘৰত বক্তৃতা দি থকা অৱস্থাত পুলিচে শাৰীৰিকভাৱে আক্ৰমণ কৰিছিল। এনেদৰে 1942 চনত ভাৰত ত্যাগ আন্দোলনৰ শেষ অধ্যায় হৈছিল আৰু গণ আন্দোলনৰ সামৰণি পৰিছিল। অৱশেষত ভাৰতে জনসাধাৰণৰ কষ্ট, ত্যাগ আৰু শ্বহীদসকলৰ প্ৰাণ আহুতিৰ বাবে 1947 চনৰ 15 আগষ্ট তাৰিখে বহুতো ঘাত প্ৰতিঘাতৰ মাজেৰে স্বাধীনতা লাভ কৰে।